নমস্কাৰ মৃত্যুৰাজ, টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা ডাঙৰ খবৰ। গৰুখুটিত মৃত্যু হোৱা মইনুল আৰু শ্বেইখ ফৰিদৰ আত্মীয়ই এবাৰ আৰক্ষী চকীত তৰিছে গোচৰ। দৰং আৰক্ষীৰ কাষ চপা পৰিলক্ষিত হৈছে। এই ডাঙৰ খবৰটো জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। শেহতীয়াকৈ দেখিবলৈ পোৱা গ'ল দৰঙৰ গৰুখুটিত এক ভয়ংকৰ ঘটনা সংঘটিত হ'ল। গৰুখুটিৰ উচ্ছেদত মৃত্যু হৈছিল কেইবাজনো লোকৰ। তাৰে ভিতৰত মৃত্যু হোৱা লোকৰ আত্মীয় এতিয়া গোচৰ তৰিছে আৰক্ষী চকীত। মইনুল হক আৰু 12 বছৰীয়া কিশোৰ শ্বেইখ ফৰিদৰ আত্মীয় গোচৰ তৰা পৰিলক্ষিত হৈছে দৰং আৰক্ষী চকীত। তদন্তৰ ন্যায় বিচাৰি আত্মীয় এতিয়া কাষ চাপিছে দৰং আৰক্ষীৰ। দৰং আৰক্ষীয়ে ইতিমধ্যেই এই এজাহাৰৰ ভিত্তিত গোচৰ ৰুজু কৰিছে বুলি প্ৰাথমিকভাৱে আহি পৰিছে খবৰ। চিপাজাৰ আৰক্ষী থানাত এই গোচৰ ৰুজু হৈছে বুলি ইতিমধ্যেই SP সুশান্ত বিশ্ব শৰ্মাই এই কথা প্ৰাথমিকভাৱে সদৰি কৰিছে সংবাদ মাধ্যমৰ সন্মুখত। ফৰিদৰ ভাতৃ আমিৰ হুছেইন আৰু মইনুলৰ ভাতৃ আইনুদ্দিনে এই গোচৰ তৰিছে বুলি খবৰ আহি পৰিছে। আৰু দুয়োখন এজাহাৰ ভাৰতীয় দণ্ডবিধিৰ 302 ধাৰাৰ অধীনত ৰুজু কৰা হৈছে বুলি ইতিমধ্যে খবৰ আহি পৰিছে। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক জনাই আছোঁ। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছিল কিছুদিন পূৰ্বে গৰুখুটিত এক ভয়ংকৰ কাণ্ড সংঘটিত হৈছিল। 4,500 বিঘা ভূমি দখলমুক্ত কৰিবৰ বাবে প্ৰশাসনে এক প্ৰকাৰ অভিযান চলাইছিল আৰু তেনে পৰিপ্ৰেক্ষিতত সেই অভিযান বন্ধ কৰিবৰ বাবে প্ৰতিবাদ কৰিছিল একাংশ লোকে। সেই প্ৰতিবাদ প্ৰতিহত কৰিবলৈ গৈ কেইবাগৰাকীও লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছিল আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত আজিকোপতি চৰ্চা অব্যাহত আছে। আৰু তেনে পৰিপ্ৰেক্ষিতত সেই প্ৰতিবাদত সেই আক্ৰমণত প্ৰাণ হেৰুওৱা দুগৰাকী ব্যক্তিৰ আত্মীয় এতিয়া গোচৰ তৰিছে। সমগ্ৰ ঘটনা সন্দৰ্ভত এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত কথা পাতিবৰ বাবে মই সংযোগ স্থাপন কৰিছোঁ সতীৰ্থ সাংবাদিক শ্ৰীৰ সৈতে। শ্ৰী, মই আপোনাৰ কাষলৈ গৈছোঁ। যি ঘটনা সংঘটিত হৈছিলে গৰুখুটিত, সেই ঘটনাই আচলতে সমগ্ৰ অসমবাসীক কঁপাই গৈছিলে। কিয়নো বেদখল মুক্ত কৰিবলৈ চৰকাৰী ভূমি এক অভিযান চলাইছিলে চৰকাৰে, আৰু তাৰ পিছতেই বেদখল মুক্ত কৰিবলৈ যাতে প্ৰথম দিনা যেতিয়া বেদখল মুক্ত কৰা হৈছিলে উচ্ছেদ অভিযান চলিছিলে, প্ৰথম দিনা কোনো ধৰণৰ একো ঘটনা সংঘটিত নহ'ল। কিন্তু দ্বিতীয় দিনা যি প্ৰতিবাদকাৰীয়ে প্ৰতিবাদ কৰিবলৈ আহিলে আৰু অহাৰ সময়ত আকৌ ইফালে আৰক্ষীয়ে বাধা দিবলৈ যোৱা, এনেকুৱা ধৰণৰ বিভিন্ন খেলিমেলিৰ ফলতে বহুতো কেইজন লোকে মৃত্যুক সাৱটি ল'বলগীয়া হ'ল। এনেধৰণৰ এক ঘটনা সংঘটিত হ'ল আৰু যাৰ ফলত সমগ্ৰ অসম কঁপি গৈছিল। কেৱল অসম বুলিয়ে নহয়, এই ঘটনাৰ বিষয়ে আচলতে বাহিৰতো আন্তঃৰাষ্ট্ৰীয়তো এই বিষয়ে বহুতো কথা বহুতোজন লোকে আলোচনা কৰিছিল। কিন্তু তেনে পৰিপ্ৰেক্ষিতত এতিয়া যি মৃত্যুৰ মুখত পৰিছিল শ্বেইখ ফৰিদ আৰু মইনুল হক, শ্বেইখ ফৰিদ 12 বছৰৰ এজন লোক আছিল আৰু মইনুল হক 28 বছৰীয়া, যি দুজনৰ গৰুখুটিৰ এই উচ্ছেদৰ সময়ত মৃত্যু হৈছিল। মৃত্যু হোৱাৰ পিছতে তেখেতসকলৰ পৰিয়ালে এতিয়া ন্যায়ৰ তদন্তৰ বাবে এখন FIR ফাইল কৰিছে আৰু তেখেতসকলে ন্যায় বিচাৰিছে যে এই ঘটনা সংঘটিত হ'ল, তাৰ কাৰণে যাতে তদন্ত কৰে আৰক্ষীয়ে, সেইবাবে আৰক্ষীৰ কাষ চাপিছে। আৰু দৰঙৰ ছুপাৰিণ্টেণ্ডেণ্ট সুশান্ত বিশ্ব শৰ্মাই তেখেতে কোৱা অনুসৰি চিপাঝাৰ আৰক্ষী চকীত ফৰিদৰ ককায়েক আৰু মইনুলৰ ককায়েকে যি FIR ফাইল কৰিছে, সেই FIRৰ ভিত্তিত কেছটো এতিয়া পঞ্জীয়ন কৰা হৈছে আৰু পঞ্জীয়ন কৰা কেছটো এতিয়া আণ্ডাৰ IPC ছেকশ্যন 302ত পঞ্জীয়ন কৰা হৈছে, যাৰ ফলত এতিয়া অতি শীঘ্ৰেই আৰু এই আৰক্ষীয়ে তদন্ত কৰিব আৰু তেখেতসকলে পৰিয়ালৰ লোকে যি ন্যায় তদন্তৰ বাবে দাবী কৰিছে আৰু FIR ফাইল কৰিছে আৰু সেই বিষয়ে কেনেধৰণৰ পদক্ষেপ আৰক্ষীয়ে গ্ৰহণ কৰে, তদন্তৰ ফলত কি সন্মুখলৈ আহে, সেয়া সবিশেষ আহিবলগীয়া দিনত জানিব পৰা যাব। ধন্যবাদ জ্ঞাপন কৰিছোঁ ফ্ৰী, প্ৰতিটো খবৰ দিয়াৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই মুহূৰ্তত এটা ডাঙৰ খবৰ টাইমেটৰ দৰ্শকসকলক জনাইছোঁ। শেহতীয়াকৈ দেখিবলৈ পোৱা গ'ল দৰঙৰ গৰুখুটিত যি ঘটনা সংঘটিত হ'ল, উচ্ছেদত মৃত্যু হোৱা লোকৰ আত্মীয় এতিয়া গোচৰ তৰা পৰিলক্ষিত হৈছে। চিপাজাৰ আৰক্ষী চকীত ইতিমধ্যে ৰুজু কৰা হৈছে গোচৰ। মইনুল হক আৰু 12 বছৰীয়া কিশোৰ শ্বেইখ ফৰিদৰ আত্মীয় ইতিমধ্যেই গোচৰ তৰিছে আৰু তদন্তৰ ন্যায় বিচাৰি আত্মীয়ই কাষ চাপিছে দৰং আৰক্ষীৰ। আৰু শেহতীয়াকৈ দেখিবলৈ পোৱা গ'ল 4,500 বিঘা ভূমি মুকলি কৰিবৰ বাবে প্ৰশাসনে এক জোৰদাৰ অভিযান হাতত লৈছিল, সেই সময়তে সংঘটিত হৈছিল বিক্ষিপ্ত ঘটনা। আৰু ইতিমধ্যে এই এজাহাৰৰ ভিত্তিত ৰুজু কৰা হৈছে গোচৰ। চিপাজাৰ আৰক্ষী চকীত এই গোচৰ ৰুজু কৰা হৈছে বুলি ইতিমধ্যে প্ৰাথমিকভাৱে আৰক্ষী অধীক্ষক সুশান্ত বিশ্ব শৰ্মাই প্ৰাথমিকভাৱে জনাইছে এই খবৰ।